প্রতিভা আর সৃষ্টিশীলতার এক অনন্য উদাহরণ দাঙি ধরেছে এগৰাকী ছাত্রীয়ে। গহপুরের এই ছাত্রীগৰাকীয়ে দখল করেছে সংবাদ শিরোনাম। এগৰাকী কণমানি ছাত্রী, সপ্তমমান শ্রেণীত অধ্যয়নরত এই ছাত্রীগৰাকীর নাম দেবশ্রী হাজরিকা। হয় এই দেবশ্রী হাজরিকাই ইন্ডিয়া বুক অব রেকর্ডসত নিজের নাম অন্তর্ভুক্তিরে অঞ্চলটিলৈ গৌরব কঢ়িয়াই আনিছে। পিছে কেনেদৰে ইন্ডিয়া বুক অব রেকর্ডসত নাম অন্তর্ভুক্ত করিলে দেবশ্রীয়ে? অসমীয়া ব্যঞ্জন বর্ণখিনি মাত্র 28 সেকেন্ডত লিখি অসমীয়া ভাষাক চিনাকি করিলে ভারতর বুকুত দেবশ্রী হাজরিকাই। হয় মাত্র 28 সেকেন্ডত ক ফলাখন লিখি ইন্ডিয়া বুক অব রেকর্ডসত নাম অন্তর্ভুক্তির লগতে অসমীয়া ভাষাক ভারতর বুকুত চিনাকি করাই দিলে এই মেধাবী ছাত্রীগৰাকীয়ে। গহপুরের টাউন স্কুলের সপ্তমমান শ্রেণীর ছাত্রী দেবশ্রীয়ে করোনা মহামারীর সংহার লীলার বাবে বিদ্যালয় বন্ধ হয়ে থাকার সময়সাত এই সুপ্ত প্রতিভা বিকশিত করে ইন্ডিয়া বুক অব রেকর্ডসত অসমীয়া ভাষাক চিনাকি করে দিলে। অসমীয়া বর্ণমালাখিনিক লৈ ইন্ডিয়া বুক অব রেকর্ডসত নাম লিখিবলৈ সক্ষম হৈছোঁ। অসমীয়া ব্যঞ্জনমালাৰ বঞ্জন বর্ণখিনি মই 28 সেকেণ্ডত 41টা বর্ণ লিখি মই এই পুরস্কার পাবলৈ সক্ষম হৈছোঁ। মোৰ খুবেই ভাল লাগিছে যে মই ইন্ডিয়া বুক অব রেকর্ডসত নাম লিখিবলৈ সক্ষম হৈছোঁ, কিন্তু তাতোতকৈও মোৰ বেছি ভাল লাগিছে যে মই অসমীয়া বর্ণখিনিক ইমান এটা ভাল স্থান দিব পাৰিলোঁ। লকডাউনত দেখি আছিলোঁ যে বহুতে বহুত কাম কৰি ইণ্ডিয়া বুক অব ৰেকৰ্ডছ, এছিয়া বুক অব ৰেকৰ্ডছ, লিমকা বুক অব ৰেকৰ্ডছ পাইছে, আৰু নিজেও ভাবিছিলোঁ কিবা এটা কৰিম বুলি। আজি মই কৰিবলৈ পাই বহুত ভাল লাগিছে যে অসমীয়া ভাষাটোক লৈ মই কিবা এটা কৰিব পাৰিলোঁ। অসমীয়া ভাষাটোৰ হৈ মই কিবা এটা কৰিবলৈ পাই আজি মই বহুতেই সুখী হৈছোঁ। আন ছাত্ৰ ছাত্ৰীকো মই উৎসাহিত কৰিব বিচাৰিছোঁ যে আন ছাত্ৰ ছাত্ৰীসকলেও মোৰ নিচিনাকৈ লকডাউনত যিহেতু ঘৰতেই আছে এইবিলাক কাম কৰক আৰু অসমীয়া ভাষা সাহিত্যৰ উন্নতি সাধন কৰক। দেবশ্রীর এই সফলতাক সকলোৱে প্রশংসা করার লগতে শুভেচ্ছা জ্ঞাপন করে উজ্জ্বল ভবিষ্যৎ কামনা করেছে। দেরগাঁওর এজন পরিচিত ব্যক্তি, 90 দশকর এজন সংগীত শিল্পী, নাম দুলাল বৰা। এইজন শিল্পীয়ে 90 দশকত রচনা করেছিল বহু ভক্তিমূলক গীত। পরিচালনাত নির্মাণ হয়েছিল বহু গীতর কেসেট। পাপনের কণ্ঠত জনপ্রিয় হওয়া শ্যামরায় কলিয়া গীতটির সৃষ্টি করেছিল এইজনা শিল্পীয়ে। 90 দশকত নির্মাণ হওয়া বান্ধব কৃষ্ণ নামের এটা কেসেটত পাপনের পিতৃ গণশিল্পী খগেন মহন্তই কণ্ঠদান করেছিল এইজন দুলাল বৰাই সৃষ্টি করা শ্যামরায় কলিয়া গীতটি। সেই সময়ত করুণাসাগর, প্রাণকৃষ্ণ, অষ্টমী তিথি, কেশব রায় আদি বহু কেসেট পরিচালনা করেছিল দুলাল বৰাই। কিন্তু আজিও বহু লোকেই নাজানে শ্যামরায় কলিয়া গীতটির স্রষ্টা দুলাল বৰাক। একালের ভক্তিমূলক সংগীতের জগৎখনের চিনাকি নাম দুলাল বৰা এতিয়া অবহেলিত। দেরগাঁওত এখন সৰু হোটেলের ব্যবসায় করে জীবন পার করেছে দুলাল বৰাই। কিন্তু এইজনা শিল্পী কেনেদৰে আছে সেই খবর লবলৈ এতিয়া সময় নাই রাজ্য সরকারের সাংস্কৃতিক বিভাগের। 90 দশকর এইজনা সংগীত শিল্পীর পরিচালনাত সৃষ্টি হয় বহু ভক্তিমূলক গীত, যে ভক্তিমূলক গীতে অসমৰ সংস্কৃতির ভঁৰাল চহকী করেছে। কিন্তু প্রশ্ন হল, যিসমূহ সৃষ্টি করেছে সেই সৃষ্টিসমূহৰ বিষয়ে কিমান জনে জানে, প্রয়োজনীয় প্রাপ্য পাইছেনে দুলাল বৰাই? অবশ্যে শেহতীয়াকৈ সকলোৱে আকোৱালি লোৱা শ্যামরায় কলিয়া গীতটি শিল্পী দুলাল বৰাৰ সৃষ্টি বুলি জানিব পাৰি নবপ্ৰজন্ময়ো কিছু আনন্দিত হৈছে। সংগীতক প্ৰথম মই সোমনাথ বৰাৰ লগত জড়িত হৈছিল, জড়িত হৈ অসমৰ বিভিন্ন জেগাত মই
ঘৰুৱা কিছুমান অনুষ্ঠান পৰিৱেশন কৰি লাহে লাহে মই পল্লৱীৰ লগত যোগাযোগ হ'লোঁ। পল্লৱী প্ৰডাকশ্যন, পল্লৱী এণ্টাৰপ্ৰাইজ। তাৰপিছতে এই পল্লৱী ছাৰে মোক ক'লে, মালিক বৰণবোৰ আছে, যে খগেন মহন্ত, অৰ্চনা মহন্ত, পংকজ বৰুৱা আদিৰে বিখ্যাত গায়ক হ'ব, ভাল শিল্পা মোক লাগিব। মই সেইমতে এই অনুযায়ী এসপ্তাহৰ ভিতৰত এটা স্ক্ৰিপ্ট লৈ গুৱাহাটীত গৈছিলোঁ আৰু ফিল্ম ক্লাব ষ্টুডিঅ'ত শব্দজন্তী মানে যতীন শৰ্মা ছাৰৰ তত্বাৱধানত মই এই ছেটটো কৰিছিলোঁ। নতুন কেনেকৈ আহিলে, যিসকল মানুহৰ তত্বাৱধানত মই গুৱাহাটীত আছিলোঁ, পাণবজাৰ সৰদেৱী হোটেলত থাকোঁ, হোটেল ৰুম ভাড়া কৰি দিয়ে, মোক যথেষ্টখিনি মৰম কৰে, পইচা পাতিও দিয়ে। সেইসকল আছিলে স্বৰ্গীয় মহানন্দ মজুমদাৰ বৰুৱ, ৰিদীপ দত্ত, বিজয় ভূঞা, পংকজ বৰদলৈ, বিপুল চেতিয়া ফুকন, খগেন গগৈ, দিলীপ গগৈ আদিৰ দৰে আদি বহুতো আছিলে। আকৌ সংগীত জগতখনলৈ ঘূৰি অহা চিন্তা কৰিছে নেকি? সংগীত জগতখনলৈ ঘূৰি অহা সেই চৰ্চাটো মোৰ সম্পূৰ্ণ নাইকিয়া হৈ গ'ল, কিন্তু তেনেকৈ ভাল মানুহ লগ পালে হয়তো যাবও পাৰোঁ। সকলোৱে আশা কৰিছে পুনৰ সংগীতৰ ক্ষেত্ৰখনত নামি অসমৰ ৰাইজক আৰু বহু সৃষ্টিৰে মহিয়ান কৰক দুলাল বৰাই। চৰকাৰী চাকৰি বিচাৰি হাবাথুৰি খোৱাৰ বিপৰীতে ঘৰতেই স্বাৱলম্বী হৈছে কলিয়াবৰৰ এগৰাকী শিক্ষিত যুৱতী। ছ'চিয়েল মিডিয়া, ফেচবুক, ইনষ্টাগ্ৰামৰ জৰিয়তে সমগ্ৰ অসমত সম্প্ৰতি জনপ্ৰিয় হৈ উঠিছে অলিস্মিতা শইকীয়াৰ উৰ্মিকা ব্ৰেণ্ড। থলুৱা শিল্পৰে নিজৰ প্ৰতিভা বিকাশৰ সপোন ৰচিছে কলিয়াবৰৰ কুঁৱৰীটোৰ লেটুগ্ৰাম সত্ৰৰ সুৰেশ শইকীয়াৰ জীয়ৰী অলিস্মিতা শইকীয়াই। বাঁহেৰে বিভিন্ন সামগ্ৰী তৈয়াৰ কৰাৰ লগতে যুৱতী মহিলাৰ বাবে বিভিন্ন আ অলংকাৰ প্ৰস্তুত কৰি লাভ কৰিছে বিশেষ সমাদৰ। প্ৰথম যেতিয়া আৰম্ভ কৰিছিলোঁ তেতিয়া ভাবি লৈছিলোঁ যে মই নামটো উৰ্মিকা বুলিয়ে ৰাখি ল'ম, আৰু সেই উৰ্মিকাৰ জৰিয়তে আজি অসমৰ লগতে বহিৰাজ্য কলিকতা, হায়দৰাবাদ, এই গোটেইখিনিতে উৰ্মিকা বিয়পি পৰিছে আৰু আমাৰ অসমৰ উজনি নামনি সকলোতে উৰ্মিকাক সকলোৱে ৰাইজে ধুনীয়াকৈ আদৰি লৈছে। হয়, বাঁহেৰে মই প্ৰথম গহনাখিনি আৰম্ভ কৰিছিলোঁ আৰু যেতিয়া সেইখিনি আৰম্ভ কৰিছিলোঁ তেতিয়াই মোৰ লাহে লাহে বেলেগ বেলেগ চিন্তা আৰম্ভ হ'ল। তাৰ লগতে মই বাঁহৰ কৰণী, বাঁহৰ কুকি, বাঁহৰ কাপ, বাঁহৰ চুঙাত আপোনাৰ নিমখ, চেনি, চাহপাত, এইসমূহ বাঁহৰ চামুচেৰে সেইখিনি ব্যৱহাৰ কৰিবলৈ ল'লোঁ আৰু এতিয়া লাহে লাহে বাঁহৰ চুঙাত বেলেগ বেলেগ প্ৰডাক্টখিনিও দিবলৈ আৰম্ভ কৰিছোঁ। সমান্তৰালভাৱে অলিস্মিতাই তাঁতশালত গামোচা বোৱাৰ লগতে নিজ হাতেৰে ডিজাইন কৰিছে চাদৰ মেখেলা, পুৰুষৰ চোলা। অলিস্মিতাই নিৰ্মাণ কৰা বাঁহৰ বিভিন্ন সামগ্ৰী তথা নিজ হাতে ডিজাইন কৰা বিভিন্ন কাপোৰ এতিয়া নগাঁও, যোৰহাট, গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বিক্ৰী হৈছে বহিৰাজ্যতো। উৰ্মিকা হেণ্ডমেড আৰ্ট এণ্ড ক্ৰাফ্টৰ জৰিয়তে অলিস্মিতাই বিক্ৰী কৰি আহিছে ঘৰতে তৈয়াৰ কৰা বিভিন্ন থলুৱা সামগ্ৰী। ছ'চিয়েল মিডিয়াৰ জৰিয়তে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা উৰ্মিকা ব্ৰেণ্ডৰ বিভিন্ন সামগ্ৰী ক্ৰয় কৰাৰ বাবে অৰ্ডাৰ লাভ কৰিছে অলিস্মিতাই। সামগ্ৰীবোৰ আপোনাৰ অসমৰ চুকে কোণে বুলিয়ে ক'ব পাৰি, যোৰহাট, শিৱসাগৰ, গোলাঘাট, কোকৰাঝাৰ, গুৱাহাটী, নগাঁও, মৰিগাঁও, ৰহা, গোৱাল ফালে গোলাঘাট আৰু ডিব্ৰুগড়, এইফালে কলিকতা, হায়দৰাবাদ, তেজপুৰ, বিশ্বনাথ চাৰিআলি, অসমৰ বাহিৰতো গৈছে। প্লাষ্টিকমুক্ত অসম গঢ়াৰ উদ্দেশ্যেৰে পলিথিন বৰ্জন কৰি বাঁহৰ চুঙাত পেকেজিঙৰ প্ৰয়াস কৰিছে অলিস্মিতাই বিক্ৰী কৰা সামগ্ৰীসমূহ।
মই প্ৰথমে ভাবিছিলোঁ যে যদি মই বাহেৰে এখিনি আৰম্ভ কৰোঁ, কাৰণ বেলেগ কিবা যদি পিন্ধো আমাৰ কাণৰ ইনফেকশ্যন কেনেকুৱা কিছুমান মূৰেই হয়, যদি এনেকৈ থলুৱা সামগ্ৰীয়ে যদি আমি পৰিধান কৰোঁ এইখিনি আমাৰ কাৰণে বহুত আমাৰ গৌৰৱৰ কথা। সেইটো কাৰণে সেইটো ভাবিয়েই তেওঁলোকে পিন্ধক আৰু বহুত লাইট ৱেইট হয়, পিন্ধিলে কোনো কাণৰ অপকাৰ নকৰে। সেইটো বাবে মহিলাসকলৰ কাৰণে সৰু সৰু বনাব ল'লোঁ। লাহে লাহে ডাঙৰ যোনে যেনেধৰণে বিচাৰে তেনেধৰণে তেওঁলোকে পাব মোৰ অৰ্মিকাত। যোৱা 20 চনৰ 18 মাৰ্চমানৰ পৰাই মই আৰম্ভ কৰিছোঁ, কৰি আছোঁ বৰ্তমান। হয় হয়, তাঁতশালত মই প্ৰথমে গামোচা বৈছিলোঁ, তাৰপিছত মই চাদৰ মেখেলা বলোঁ, তাৰপিছত মই এতিয়া বৰ্তমান আছে মোৰ শালত বাহৰ পুৰুষৰ চাৰ্ট এতিয়া মই বৰ্তমান কৰি আছোঁ। হয়, এইখিনি যথেষ্ট মানে সফলতা লাভ কৰিছে, কাৰণ ৰাইজে বহুত ভালদৰে আঁকোৱালি লৈছে। প্ৰথমে প্লাষ্টিক বৰ্জন কৰি মই যিটো গহনাৰ পেকেজিং সেইটো এটা চুঙাত আৰম্ভ কৰিছিলোঁ, মানে খৰাহিত আৰম্ভ কৰিছিলোঁ, সেইটো চবেই আঁকোৱালি লৈছে। আৰু তাৰপিছত মই কৰিছিলোঁ চেনি চাহপাত প্লাষ্টিক বৰ্জন কৰি তাত সুমুৱাটো আৰম্ভ কৰিছিলোঁ। আৰু তাৰপিছত এতিয়া মই আৰম্ভ কৰিছোঁ যিটো মই বোৱা চাৰ্ট হয়, সেই বোৱা চাৰ্টটো কমপ্লিট ৰেডিমেড হ'ব আৰু তাৰ ভিতৰত চুঙাটোত থাকিব সেই চাৰ্টটো। আৰু সেই তেনেদৰে পেকেজিংটো মই ষ্টাৰ্ট কৰিছোঁ যাতে আমাৰ সমগ্ৰ ভাৰতবৰ্ষ প্লাষ্টিক মুক্ত হওক, ইক' ফ্ৰেণ্ডলি হওক বুলি। মই বাণিজ্য বিভাগত মাষ্টাৰ ডিগ্ৰী লাভ কৰা অলিস্মিতাই এইদৰেই থলুৱা শিল্পকৰ্মৰ জৰিয়তে স্বাৱলম্বী হোৱা কৰ্মৰাজি আন 10 গৰাকী যুৱতীৰ বাবে হওক প্ৰেৰণাৰ উৎস। Strong hai Maithan, oh Maithan, flexible hai Maithan, bada samajhdar, Nirman aur Mandanda, Maithan। মুছলপুৰত আকৰ্ষণৰ কেন্দ্ৰবিন্দু এখন চাৰিচকীয়া বাহন, চাৰিজন যুৱকৰ আত্মসংস্থাপনৰ নিদৰ্শন এই বাহনখন, য'ত পোৱা যায় মমো, চাওমিন, এগ ৰোলৰ পৰা পকৰালৈ। এখন চাৰিচকীয়া বাহন, সম্প্ৰতি এই চাৰিচকীয়া বাহনখন মুছলপুৰ চহৰত হৈ পৰিছে আকৰ্ষণৰ কেন্দ্ৰবিন্দু, কাৰণ এই বাহনখনতে আছে একাংশ জিভাৰ পানী পৰা খাদ্য। চাৰিজন যুৱকৰ আশাসুধীয়া প্ৰচেষ্টাৰ ফচল এই বাহনখন। এই চাৰিচকীয়া বাহনখনতে পোৱা যায় মমো, চাওমিন, এগ ৰোল ইত্যাদি। কৰোণা সৃষ্ট পৰিৱেশৰ বাবে গুৱাহাটীৰ হোটেল এৰি বাক্সাৰ মুছলপুৰ চহৰত এইদৰে ব্যৱসায় কৰি আহিছে এই চাৰি যুৱকে। বাক্সা জিলাৰ সদৰ মুছলপুৰৰ নিকটৱৰ্তী বুনবাৰী গাঁৱৰ এই চাৰি যুৱক ক্ৰমে অৰুণ ৰাভা, পংকজ ৰাভা, দেবা ৰাভা আৰু নমেন ৰাভাই আৰম্ভ কৰিছে ফুটপাথৰ এই ব্যৱসায়। লকডাউনৰ ক্ষেত্ৰত আমি চবে মানে বঞ্চিত আৰু চাকৰিৰ পৰা, চব প্ৰাইভেট চাকৰি আছিল, হোটেলৰ চব হোটেলিয়াৰে হৈছিলে। তো আমি এই চাৰিজন পৰিয়ালে মতলব চাৰিজন আমি মিলি গাড়ীখন বনাই তো এই ব্যৱস্থাটো লৈছোঁ। তো চলাৰ কাৰণে কিবা এটাতো কৰিবই লাগিব, তো সেইটো কাৰণে এই গাড়ীখনৰ বনাই কিনে এই ব্যৱস্থাটো কৰা গৈছে। আৰু এতিয়া আইটেম ইয়াতে ফাষ্টফুড আইটেমটো পোৱা যায়, গুৱাহাটীত আছিলোঁ চবে, লকডাউনৰ কাৰণে মানে এনেকুৱা ব্যৱস্থা ল'ব লগা হ'ল। আৰু মানে পাব্লিকৰ পৰা ৰেছপঞ্চ ভাল, ইয়াতে মছলপুৰ এৰিয়াত ফাষ্ট তেনেকুৱা ফাষ্টফুড হৈছে, সেইটো কাৰণে পাব্লিকে বহুতো খুব আনন্দিত হৈছে, ৰেছপঞ্চ পাইছে, পাইছোঁ। জানিব পৰা মতে এই চাৰিজন যুৱক প্ৰথমে গুৱাহাটী মহানগৰীৰ হোটেলত কৰ্মৰত আছিল, কিন্তু কৰোণা সৃষ্ট পৰিৱেশ আৰু লকডাউনৰ বাবে গুৱাহাটী মহানগৰীৰ হোটেলসমূহ বন্ধ হৈ পৰাত যুৱক চাৰিজনে গুৱাহাটী এৰি ঘৰলৈ উভতি আহে। দৰমহা পাতিবিলাকখন দিব নোৱাৰা হৈ গ'ল, সেইটো কাৰণে গুচি আহিলোঁ ঘৰত। ঘৰত গুচি আহি আকৌ গাড়ীখনতে বনাই কেনে সেইখনতে মানে নিজৰ গাঁৱতে ব্যৱস্থা কৰিলোঁ চলাৰ কাৰণে। আৰু এতিয়া বৰ্তমান আমি চাৰিজন পৰিয়াল চলি আছোঁ। কৰ্মসংস্থাপনহীন হৈ পৰা
যুবক চারিজনে পিছত এখন চারিচকীয়া বাহন কিনি নিজৰ গাঁৱৰ লগতে মুছলপুৰ চহৰত ফাষ্ট ফুডৰ ব্যৱসায় আৰম্ভ কৰে। চারিচকীয়া বাহনখনতে সকলো ধৰণৰ সুবিধা কৰি দৈনিক মুছলপুৰ চহৰৰ পদপথত মমো, চাওমিন, এগৰোল, পকোড়া আদি বিক্ৰী কৰি এতিয়া পৰিয়াল পোহপাল দিবলৈ সক্ষম হৈছে চাৰিগৰাকীয়ে। কাবেৰিয়ান ফাষ্টফুড নামাকৰণেৰে মুছলপুৰ চহৰত পদপথত ফাষ্টফুড বিক্ৰী কৰি এতিয়া যুৱক চাৰিজনে সুন্দৰ ব্যৱসায় কৰি গৈছে। সম্প্ৰতি নিবনুৱা যুৱক যুৱতীৰ বাবেও আদৰ্শ হৈ পৰিছে বুনবাৰী গাঁৱৰ এই চাৰি যুৱক। বকলীয়া ঘাটৰ এখন কাৰ্বি জনগোষ্ঠীৰ মহিলা বজাৰ, এখন শাক পাচলিৰ বজাৰ, নাম শংকুৰ মাৰ্কেট। ক্ৰেতা বিক্ৰেতাই গিজ গিজাই থকা বজাৰখনৰ আছে কিছু সুকীয়া বৈশিষ্ট্য। আত্মনিৰ্ভৰশীলতাৰ উৎকৃষ্ট নিদৰ্শন তুলি ধৰি এইসকল কাৰ্বি জনগোষ্ঠীয় মহিলাই সময়ৰ খোজত খোজ মিলাই আগুৱাই যোৱাৰ প্ৰতিযোগিতা চলে বকলীয়াঘাট অঞ্চলৰ নিৰ্ভেজাল শাক পাচলিৰ বাবে খ্যাত এই শংকুৰ মাৰ্কেটত। বজাৰখনৰ সতেজ শাক পাচলিয়ে হাত বাউলি মাতে বিভিন্নজনক। তাৰোপৰি পাহাৰৰ হাড়হীন সতেজ শাক পাচলিত মন্ত্ৰমুগ্ধ হয় অজস্ৰজন। ঔষধি গুণযুক্ত পাহাৰীয়া শাক পাচলি কিনিবলৈ হেতাও পৰা লাগে মহিলাৰ দ্বাৰা পৰিচালিত এই বিশেষ বজাৰখনত। বন নহৰু, পলু পোক, ঢেকীয়া, খৰুৱা বেঙেনা, গাজ টেঙাৰ পৰা তিতাফুল, ঔটেঙালৈকে সকলো পাচলিয়ে উপলব্ধ বজাৰখনত। স্বাৱলম্বিতাৰ বাট দেখুৱাই এইসকল উদ্যমী জনজাতীয় মহিলাৰ কৰ্মপ্ৰেৰণাই নিশ্চিতভাৱে আন 10 গৰাকী মহিলাক কৰ্মপ্ৰেৰণা দিব। পুৰুষৰ ওপৰত নিৰ্ভৰ নকৰি নিজে আৰ্থিকভাৱে স্বচ্ছল হোৱা এইসকল কাৰ্বি মহিলা প্ৰতিগৰাকী নাৰীৰ বাবে প্ৰেৰণাৰ উৎস হৈ ৰ'ব। সম্প্ৰতি ৰাজ্যত কৰোণাৰ সংক্ৰমণৰ হাৰ কিছু নিম্নগামী হৈছে যদিও এতিয়াও অব্যাহত আছে কভিডৰ বিভীষিকা। এনে সময়তে শোণিতপুৰৰ ঢেকীয়াজুলি চাহ বাগিচাত কভিড সজাগতা আৰু চৰকাৰে জাৰি কৰা সকলো বিধি পালনেৰে বাগিচাৰ শ্ৰমিকসকলৰ মাজত সচেতনতা বৃদ্ধিৰ বাবে অনবদ্য প্ৰচেষ্টা হাতত লোৱা দেখা গৈছে। ঢেকীয়াজুলি চাহ বাগিচা কৰ্তৃপক্ষৰ দ্বাৰা বিগত বৰ্ষৰ পৰাই আৰম্ভ কৰা সজাগতা সচেতনতাৰ যিসমূহ নীতি নিয়ম আজি অব্যাহত ৰাখিছে তেওঁলোকে সেইসমূহকে, যাক লৈ চাহ বাগিচাখন এতিয়া চৰ্চাত। কোভিড প্ৰটকল ধোৱাচাঙত পৰিণত হোৱাৰ সময়ত এইখন চাহ বাগিচাত আপুনি প্ৰৱেশ কৰিবলৈ 10 বাৰ ভাবিব লাগিব। ঢেকীয়াজুলি চাহ বাগিচা কৰ্তৃপক্ষই বাগিচাৰ শ্ৰমিকসকলে যাতে কৰোণাৰ সংক্ৰমণৰ পৰা হাত সাৰি থাকিব পাৰে ইয়াৰ বাবে বাগিচাখনৰ প্ৰৱেশৰ মূল পথটোৰ প্ৰৱেশদ্বাৰেদি অহা যোৱা কৰা সকলো লোককে হাত ধুই হাত ছেনিটাইজেশ্যন কৰিহে বাগিচাখনত প্ৰৱেশ কৰাৰ অনুমতি দিয়ে। ইমানে নহয়, নিজৰ খেয়াল খুচিমতে যধে মধে বাহিৰত ওলাই যাব নোৱাৰিব শ্ৰমিকসকল। আনহাতে পাত ছিঙাৰ সময়তো সকলোৱে সামাজিক দূৰত্ব বজাই ৰাখি মুখত মাস্ক পৰিধান কৰি পাত ছিঙাটো বাধ্যতামূলক কৰিছে বাগিচাখনৰ কৰ্তৃপক্ষই। বাগিচাখনৰ এনে সচেতনতাৰ ফলত শ্ৰমিকসকল সজাগ হোৱাৰ উপৰিও এনে ব্যৱস্থাক আদৰণীয় বুলি উল্লেখ কৰে।